Hey dosto, good morning. Aro welcome mo Lakhon Blogoloi. Aji mo ratipua ahilo amar kobai chile bole Horupotha pa aisile, duakali aisile teunluke. Aro teunluke aisile amar jaigotor uso pasoe ji sodhoi nasai asile. He sodhoi nasai pora kichuman omitapuli kore koise. Blog pirito ambho koru. Yeah, তেওলোকে অমিতাপুলি কই কই লৈছে আৰু দেখিছে থাকে আমাৰ ইয়াতে ইমান অমিতাপুলি যত্ন নকৰে আৰু যত্ন কইলেও খেতিক বিলাকে কৰে সাকছন কিমান আছে ইয়াতে পুলি পুলি 170 পিস ইয়াতে আছে 170 পিস সব এখনি পুলি যে লৈ যাব ইতিয়া খৰু পঠালৈ নাওজন খৰু পঠা নাওজন খৰু পঠালৈ লৈ যাব আৰু ট্ৰেইনত লৈ যাব মই এপা লিপ দিম আমাৰ জাগিউট ৰিয়েল ষ্টেচনলৈ আৰু তেওঁলোকে এয়া অমিতাপুলি ৰুবগৈ আৰু ন আগত কি কি কৈছিলে না অমিতাপুলি ৰুৱে অমিতাপুলি ৰুৱে ন লগতে বইলা ফাৰ্ম আছে চাওকচোন কি ধুনীয়া লাগিছে হয়নে আৰু আপোনালোকেও পাৰে এনেকৈ কৈ আমাৰ চৌধুৰী নাৰ্চাৰীত আহি ধুনীয়াকৈ অমিতাপুলি বা যিকোনো পুলি আছে আপোনালোকে কৈ কৈ নিব পাৰিব আৰু এনেকৈ চন পৰি থকা মাটিত আপোনালোকে খেতি বাতি কৰিব পাৰিব ধুনীয়াকৈ ব্যৱসায় আৰম্ভ কৰি নিব পাৰিব যি আমাৰ আলহী বুলি কওঁ আমাৰ এতিয়া সৰু পথা পোৱা আহিছিলে আৰু আমাৰ গাঁৱতে মানে বাইদেউ লাগিব ন বাইদেউ ইয়াতে আছে আৰু মানে কি এনেইতো অহা চান্স নাথাকে গতিকে তেওঁলোকে এই চান্সতে আহি পেলাই ধুনীয়াকৈ মিতিয় মানুহ ঘৰত সোমাইছে মই এফালে এতিয়া লৈ যাবগৈ সৰু পথাত কিমান বছৰ ধৰি কৰি আছে পাঁচ ছয় বছৰমান হৈছে ন কেনেকুৱা পাইছে এই খেতিত লাভৱান এই খেতিত ভালে লাভ আৰু ভালে লাভৱান ন মানে কি দিনটো লাগিয়ে থাকিব লাগিব হয়নে নহয় দিনটো নেলাগে এইটো ছয়মাহ বছৰ লাগিয়ে যায় আৰু ছয়মাহ বছৰ লাগি যায় ন মানে কি এতিয়াৰ পৰা ৰুলে ছয়মাহ বছৰত লাগি যায় আৰু ঠিক আছে বাৰু খেতিয়ক দাদাজনো আহিছে এখেতক মই সুধো পুলি যেতিয়া লুগাব হয় লুগাৰ পিছত আপোনাৰ যেতিয়া কলি ধৰিব হয় আপোনাৰ কিমান দিনৰ মূৰে মূৰে ছিঙিবলগীয়া হয় এইটো আপোনাৰ সপ্তাহৰ ভিতৰতে ছিঙিব লাগে সপ্তাহৰ ভিতৰত ছিঙিব লাগে এবাৰ ছিঙিব পাৰি সপ্তাহত এবাৰ ছিঙিব পাৰি আৰু তাৰপিছত আকৌ কিমান দিনমান লাগিবগৈ এইটো আপোনাৰ নমাহত মেচিয়ৰ্ড হৈ যায় নমাহৰ পৰা নমাহত কিমান ডাঙৰ হৈ গৈ পুলি পুলি আপোনাৰ চাৰি ফুট পাঁচ ফুট কেনেকুৱা চাৰি ফুট পাঁচ ফুট হৈ গৈ আৰু মানে ধুনীয়াকৈ মানুহে ছিঙিব পৰা হৈ মানে নমাহত দেখিছে আপোনালোকে চাওক আপোনালোকে এনেই বহি নাথাকিব এনেকৈ যদি মাটি আছে বা কাৰোবাৰ মাটিও আপোনালোকে চোকানি ল'ব পাৰে আৰু খেতি কৰক ধুনীয়াকৈ ধোঁৱা ধুম খেতি কৰক আৰু দাদাহঁতক মই এতিয়া ষ্টেচনৰ লিপ দিম ব্লক দাদা দাদাহঁতক লৈ লৈ এতিয়া আহি পাইছোঁ আমাৰ জাগীৰ ষ্টেচন আৰু ইয়াতে ধুনীয়াকৈ তেওঁলোকক নমাই দিব লাগিব আৰু দাদাৰ লগত মই আৰু দুআষাৰ কথা পাতিম যিহেতু দাদা যাবগৈ গতিকে আপোনালোকেও চিনাকি হওক দাদাৰ লগত এয়া আমাৰ জাগীৰ ষ্টেচন পাইছোঁ তেওঁলোকক মানে টিকেট কাটি লৈ আহিলে আৰু তেওঁলোকে যাবগৈ এতিয়া আৰু তেওঁলোকে এনেকৈ ষ্টেচনত ৰখি আছে ট্ৰেইনৰ কাৰণে আৰু এয়া পুলি দেখিছে ধুনীয়া পুলি আৰু লৈ যাবগৈ গতিকে মই খুৰাক আৰু এটা কথা সুধোঁ খুৰাই অমিতাপুলি লৈছিলে খুৰাই লৈ যাবগৈ এতিয়া সৰু পথালৈ নাওজান সৰু পথালৈ লৈ যাব আৰু খুৰা আজি 9-10 বছৰ ধৰি ব্ৰইলাৰ ফাৰ্মো খুলি আছিলে আজি ব্ৰইলাৰ ফাৰ্মৰ পৰা কিমান কি ইনকাম কৰি দিয়ক সেই কি কৰিলে এইখন মই এতিয়া সংসাৰখন পাতি মেলি ল'ৰা ছোৱালীও পঢ়া শুনা কৰিলোঁ পঢ়া শুনা কৰি ছোৱালীও বিয়া দিলোঁ ঘৰো বনালোঁ এতিয়া আৰু বৰ্তমান চলি আছে মানে ব্ৰইলাৰ ফাৰ্মৰ পিছতহে এইটো এইটো কাম লৈছে যে অমিতাপুলি ৰোৱা কিবা কৰা আজি কেইবছৰমান হৈছে এইটো কাম কৰা এইটো অমিতা ৰোৱা মই আজি প্ৰায় 7 বছৰমান আছে ন এতিয়া এই খুৰাক ধন্যবাদ দিব লাগিব দেই আৰু আমাৰ ইয়াতে ব্ৰইলাৰ ফাৰ্ম 2-3 বছৰ খোলে আৰু বন্ধ কৰি দিয়ে কিন্তু এয়া ৰানিং 9 বছৰ হ'ল ৰানিং 9-10 বছৰ ধৰি চলাই আছে এতিয়ালৈকে ঠিক আছে আৰু খুৰা ধন্যবাদ দিব লাগিব আৰু যাম নিশ্চয় খুৰাহঁতৰ ঘৰলৈ এদিন তেওঁলোকৰ বাগানো দেখুৱাম তেওঁলোকৰ ঘৰ দেখুৱাম আৰু ব্ৰইলাৰ ফাৰ্মো দেখুৱাম আপোনালোকক ঠিক আছে খুৰা ধন্যবাদ ৰাতিপুৱাই আহি পালোঁ দিয়ক তেওঁলোকক ধুনীয়াকৈ ষ্টেচনত নমাই দিলোঁ আৰু নমাই দি তেওঁলোকে
লৈ যাব গৈ কিন্তু বহুতে কয় যে আমি ব্রয়লার ফার্ম খুলি লাভবান হোৱা নাই গতিকে মানে বনে কৈ দিয়ে মানে খুলে আর বনে কৈ দিয়ে গতিকে এটা তেওঁক চাওকচোন আজি ন বছর রানিং একদম মানে ব্রয়লার ফার্ম চলাই আছে আর ব্রয়লার ফার্ম করিয়ে আজিলৈকে কিমান কি কৰিলে ঘর বনালে ল'ৰা ছোৱালীক পঢ়ালে কারোবার ল'ৰা ছোৱালীক বিয়া দিছে গতিকে বহুতখিনিয়ে কাম কৰিছে গতিকে আপোনালোকে কেনেকে মানে নাভাবিব যে ব্রয়লার ফার্ম খুলিলে লাভ নহয় লাভ হবই হয়নে নহয় যিকোনো কর্ম এটা কৰিব গ'লে অলপ কষ্ট হব কিন্তু লাভবান হবই এতিয়া তেওঁ তাতে অমিতাপুলি লৈ কিমানখিনি এতিয়া আগবাঢ়িছে আজি এইটো মোৰ এক্সট্ৰা খৰচাহে ওলাব বুলি কৈছে আৰু তেখেতে গতিকে ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ' লৈ বাই বাই।